কৰোঁ গিয়া মাননীয় সদস্য অধ্যক্ষসকল যুৱ পৰিষদ মহিলা পৰিষদ কৃষক পৰিষদ শ্ৰম পৰিষদৰ বিষয়বীয়াসকল জয় জয় হয়। ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত এনেধৰণৰ আমি ঐক্য জাতীয় ঐক্য সমাৰোহ অনুষ্ঠিত কৰিছোঁ। আমাৰ দলৰ সাংগঠনিক স্তৰসমূহে ৰাইজৰ লগ হৈ এনেধৰণেৰে অনুষ্ঠিত কৰিছে। সৰুপথাৰতো হৈছে অগণন ৰাইজৰ সহযোগিতাই আমাকো উৎসাহিত কৰিছে। যোৱা দিনকেইটাত আমি বিশেষকৈ অগণন যুৱ প্ৰজন্মৰ ছাত্ৰ ছাত্ৰী আৰু বিশেষভাৱে যুৱ প্ৰজন্মৰ আমি সহযোগিতা পাইছোঁ, গতিকে এইটো এটা শুভ লক্ষণ। মই ভাবোঁ যে আমাৰ দুখ হৈছে, আগতে ভুল হৈছে, ভুলৰ কাৰণে ক্ষমাও বিচাৰিছোঁ। মই ভাবোঁ যে ৰাইজে ক্ষমা কৰিছে আৰু পূৰ্বৰ ভুলৰ যাতে পুনৰাবৃত্তি নহয় তাৰ কাৰণে অংগীকাৰো কৰিছোঁ আৰু ৰাইজৰ মাজলৈ সোমাই গৈছোঁ আৰু আমি আমাৰ সমস্যাসমূহৰ সমাধান বিচাৰিছোঁ বাস্তৱ দৃষ্টিভংগীৰে। কেৱল ৰাজপথত যে আন্দোলন কৰি নহয়, প্ৰতিবাদ কৰি নহয়, এই অভিজ্ঞতা ছাত্ৰ সন্থাটো পাইছোঁ আৰু যোৱা সময়ছোৱাত বিৰোধীত থাকি চৰকাৰত থাকিও আমি লাভ কৰিছোঁ। যোৱা সময়ছোৱাৰ যি অভিজ্ঞতা, সেই অভিজ্ঞতাৰে আমি আগবাঢ়ি গৈছোঁ আৰু ৰাইজৰ সহযোগিতাই আমাক উৎসাহিত কৰিছে আৰু আমাৰ দৃঢ় বিশ্বাস যে অনাগত দিনত দল শক্তিশালী হ'ব আৰু যিকোনো নিৰ্বাচনৰ মুখামুখি হ'লে আমি ৰাইজৰ সহযোগিতা পূৰ্বতকৈ অধিক লাভ কৰিম। মানে আছো মাতৃ সংগঠন, মই আছোৰ পৰাও আহিছোঁ। মই ভাবোঁ যে মিছগাইডেড হৈছে তেওঁলোক কিছুমান ব্যক্তিয়ে ৰাজনৈতিক স্বাৰ্থ সিদ্ধি কৰিবৰ কাৰণে আছোক হাথিয়াৰ হিচাপে ব্যৱহাৰ কৰিছে। আৰু সেইকাৰণে মই কৈছোঁ যে আন্দোলনৰ জুইত মানে ৰাজনৈতিক ৰুটি নাভাজিবা আৰু সেই গৰম ৰুটিয়ে কেতিয়াবা জিভা পৰিব। আছোঁ তেতিয়াও অগণন লোক আছে আৰু সেই কথাটো দুলীয়াজান অধিৱেশনে প্ৰমাণ কৰিলে। গতিকে আছোঁ সম্পৰ্কে মই ঘপককৈ মই বেয়াকৈ কোৱাটো নিশ্চয় উচিত নহয়। যদি একেবাৰে ভুল পথেৰে পৰিচালিত হয়, ভুল নেতৃত্বত, তেতিয়া বেলেগ কথা। কিন্তু আজিৰ দিনটোত মই একো নকওঁ। মই ভাবোঁ যে আছোঁৱে নিজৰ ৰাস্তা গ্ৰহণ কৰিব, কাৰণ আছোঁক যোৱা সময়ছোৱাত কোনেও বিপথে পৰিচালিত কৰিব পৰা নাই, আমাকো পৰা নাছিলে আমি যেতিয়া আছোঁ। মই ভাবোঁ আছোঁ নামৰ সংগঠনটোক নোৱাৰে আৰু সদৌ অসম ছাত্ৰ সন্থা বিভিন্ন আন্দোলনত ছাত্ৰ সমাজৰ লগতে ৰাইজকো নেতৃত্ব দিয়াৰ কাৰণে জাতীয় সংগঠনৰ মৰ্যাদা লাভ কৰিছে সদৌ অসম ছাত্ৰ সন্থাই মানুহৰ দৃষ্টিত। গতিকে সেই মৰ্যাদা অটুট ৰখাটো আমি মনে প্ৰাণে কামনা কৰোঁ। সদৌ অসম ছাত্ৰ সন্থাৰ সেই মৰ্যাদা সদায় অটুট থাকক, সেই গৌৰৱ সদায় অটুট থাকক, কাৰণ সদৌ অসম ছাত্ৰ সন্থা দুৰ্বল হোৱা মানে আঞ্চলিকতাবাদ দুৰ্বল হোৱা। কিন্তু কিছুমান ৰাষ্ট্ৰীয় দলৰ ঔৰসত জন্ম হোৱা কিছু শক্তিক যদি শক্তিয়ে যদি তেওঁলোকক হাতিয়াৰ হিচাপে ব্যৱহাৰ কৰে তেতিয়াহ'লে তাৰ পৰিণতি ওলোটা। মই আৰু বাৰম্বাৰ কিমান কৈ থাকিম, আপোনালোকে সোধে, মই কাৰোবাৰ বিপক্ষে বেয়াকৈ ক'বলৈ মোৰ মন নাযায়। গতিকে ৰাইজে মই বিচাৰ কৰোঁ, মইতো কৈছোঁৱেই, মইতো এটা কৈছোঁ নহয়, 74 চনতে এখন চিনেমা স্কুলত পঢ়ি থাকোঁতে চাওঁতে মনত পৰা মই কথাটো কৈছোঁ নহয়, মইতো ডাইলগটো দিছোঁৱেই, সেইটোৱে কথা। চাওক, চিট সম্পৰ্কত মই আজি একো নকওঁ, মই এই কথাটো যিয়ে সুধিছে চিটৰ সম্পৰ্কত মই কোনো মন্তব্য নিদিওঁ, কাৰণ প্ৰথম কথা হ'ল যে আমি আলোচনাৰ টেবুলত ক'ম, এইবিলাক আৰু সংবাদ মাধ্যমত এনেই চিঞৰ বাখৰ কৰি বা কোৱা কথাটো নহয়। নাই নাই, কোনে কি কৈ কৈ থাকক, আমি নিজৰ শক্তি বৃদ্ধি কৰিবৰ কাৰণে, দলটোক শক্তিশালী কৰিবৰ কাৰণে বৰ্তমান সময়ত কাম কৰি আছোঁ। এতিয়া আনে কোনোবাই কৈছে সেইবুলিয়ে মই ক'ব লাগিব বুলি কথা নাই। নাই নাই, হাগ্ৰামাইটো কৈছেই যে আমাৰ মিত্ৰতা আছে বুলি পেলাই, মই চেদুৱা বুলি ভবা নাই। মই সকলোৱে মিলিজুলি থকাটো মই মনে প্ৰাণে কামনা কৰোঁ, সকলোৱে মিলিজুলি থাকক সেইটোৱে মই ভাবোঁ। নাই, সেই সম্পৰ্কে মিত্ৰতা সম্পৰ্কে আজিৰ দিনটোত একো নকওঁ। প্ৰথমতে আমি নিজৰ ভৰিৰ ওপৰত থিয় হ'বৰ কাৰণে চেষ্টা কৰি আছোঁ। আজিৰ দিনটোত মিত্ৰতা সম্পৰ্কে মই একো নকওঁ, সেই কথাও মই এতিয়া নকওঁ, কাৰণ মিত্ৰতা সম্পৰ্কীয় কথা বতৰাবিলাক আমি টেবুলত ক'ম, আলোচনাৰ মেজত ক'ম, আৰু দল সম্পৰ্কীয় কথা বতৰাবিলাক এনেকুৱা যি আছে মুকলি সভাত ক'ম আৰু। 100% হৈছে এইটো মই নিজেও উপলব্ধি কৰিছোঁ, কাৰণ মই 1995 চনত আহিছোঁ, 9 জুনত জইন কৰিছোঁ। মই এতিয়া যি ধৰণৰ সঁহাৰি পাইছোঁ এইকেইটা দিনত,
মই নাজানো মই ভাবো মই মই এইকাৰণে ভাবিছোঁ যে ৰাইজে ডেফিনেটলি কিবা এটা ভাবিছে ডেফিনেটলি কিবা এটা ভাবিছে আপোনালোকে জানে যে এটা সময়ত মানে এনেকুৱা ধাৰণা মানুহক দি দিবলৈ বিচৰা হৈছিল যে অগপন নিক্ষেপ হৈ গ'ল আমুক তামুক এতিয়াও টক শ্ব'ত এইবিলাক কথা কয় অগপন নিক্ষেপ নোহোৱাৰ কাৰণে মানে বিৰাট মনত দুখ পায় যে ইমান টক শ্ব' পাতিলোঁ এইটো ক'লোঁ এইটো ক'লোঁ নিক্ষেপ দেখোন নহয়ে নহয় তেওঁলোকৰ এই দুখৰ বেদনাৰ মই সমভাগী হৈছোঁ মই মই এই কথাটো সকলোকে কৈ আহিছোঁ যে নাই নাই নহয় এইটো কথা কেতিয়াও নহয় কাৰণ অসম গণ পৰিষদে এতিয়াই মিত্ৰতা কৰিছে 16 চনত এনেকুৱা নহয় বিজেপিৰ লগত মিত্ৰতাটো 2001 হৈছে তাৰ আগতো 96 চনত লেফ্ট গ্ৰুপকেইটাৰ লগত হৈছে বিভিন্ন শক্তিৰ লগত হৈছে গতিকে মিত্ৰতাত আমি বিশ্বাস কৰিয়ে CPM বা অন্যান্য দলৰ লগত সেই সময়তো মিত্ৰতা কৰিছোঁ কাৰণ আমি জানো যে অসমৰ জনগাঁথনি অসমৰ ৰাইজৰ ভোটিং বিহেভিয়াৰ কি আমি বুজি পাওঁ আৰু সেইকাৰণে আমি জানো যে মিত্ৰতাৰে আমি নিৰ্বাচনত গ'লেহে আমি ছাকচেছ হ'ব পাৰিম কিন্তু এইখিনি কথা আমি এতিয়া শক্তিটো আমি বৃদ্ধি কৰি আছোঁ এতিয়া আৰু মই সেই সম্পৰ্কত আজিৰ দিনটোত একো নকওঁ।